most important words and assames meaning. Safe and sound. Hurokit. I have reached. Safe and sound. Moi ahi palu. Kenekoi safe and sound. Hurokit ahi palu. Ahi poatok ami reached বুলি কওঁ বা arrive বুলি কওঁ ঠিক আছে by and by লাহে লাহে you can learn English by and by তুমি লাহে লাহে ইংৰাজী শিকিব পাৰা here and there য'ত ত'ত she keeps roaming here and there য'ত ত'ত she মানে তাই keeps roaming মানে ঘূৰি ফুৰে কি here and there তাই ইফালে সিফালে ঘূৰি ফুৰে য'ত ত'ত ঘূৰি ফুৰে বা ইফালে সিফালে ঘূৰি ফুৰে day and night দিন ৰাতি my father struggled day and night মোৰ দেউতাৰে বহুত কঠিন পৰিশ্ৰম কৰিছিলে কেতিয়া দিনে ৰাতিয়ে ঠিক আছে দিনে ৰাতিয়ে মোৰ দেউতা বহুত সংগ্ৰাম কৰিছিলে বা কঠোৰ পৰিশ্ৰম কৰিছিল as usual আগৰ দৰে হিন্দীত ক'বলৈ গ'লে हमेशा की तरह he keeps blubbering as usual he আগৰ দৰে বকবকাই থাকে blubber মানে হৈছে বকবকাই থকা keeps blubbering মানে কৰি থকা যিকোনো কাম এটা কৰি থকা হি কৰিয়ে থাকে হেনেকে বুজাবলৈ keeps ব্যৱহাৰ কৰোঁ আমি he keeps blubbering okay at first sight প্ৰথম দেখাতে প্ৰথম চকুৰ প্ৰথম যেতিয়া দেখিছিল হেতু তাক কয় at first sight I fall in love with you at first sight প্ৰথম দেখোতে তোমাক ভাল পাই গৈছিলো বা প্ৰেমত পৰিছিলো ঠিক আছে তাৰ পিছত for once মানে এবাৰলৈ যেতিয়া আমি ব্যৱহাৰ কৰো তেতিয়া আমি for once ব্যৱহাৰ please forgive me for once এবাৰলৈ মোক মাফ কৰি দিয়া তেনেকুৱা ধৰণৰ বাক্যত আমি for once ব্যৱহাৰ কৰো suddenly meaning হৈছে হঠাতে I suddenly stumble মানে ঠক্কৰ খোৱা কবাত উজত খোৱা I suddenly stumble on a rock মানে হৈছে পাথৰ মানে যেটো হিলত মই কি হ'ল হঠাতে খুন্দা মাৰি দিলো এটো কয় stumble ঠিক আছে thank you for watching my video please like and subscribe my channel for upcoming more such kind of videos thank you